Konsu Medical Store Horisingeo Hara Begin Aru Narvni Beramko Fahamu. Atikalau Gobang Subunkuno Hara Begin Aru Narvni Beramo Gulenako Nunamuno Beramifra Gazan Gazan Fatna by Dio Tangani Gobang Rankorsa Kalamnani Beramko Fahamne Tangablabu Mazang Zanani Finako Nunamanaziaki Nachai Udalguri Zilani Horisinga Diolguri Sogotanai Konsu Medical Store of Gazanto Kurang Labudum. Be onsu medical store of Fatna Nifrai, Hara Begin Aru, Narvni Doctor Lana Fina, Gubang Beramiko, Fahamdai Hugasinodong. Fuego November in Ziba Kalarao, Hara Begin Aru, Narvni Special Leads, Omrindro Kumara, Fahamdai Huna Fagan, Lugasena Sugar Special Leads, Nomita Lolhal Aru, Danny Mantrimbo Mongol Barao, Skin Special Leads, Essinga Raimuna, Fahamdai Hugasinodong. Be Kainu. Zaifira, Hara Begin Aru Narv Skin Sugar, Vaiti Beramo Bugina Nidong Vitamana Navy Numboro 700226050 1 708624 3035 Be Numboro Zogazo Kalamnani Faham Tailane Hagen Potom the Lomaska Dishing Reporter. আৰু আমাৰ ইয়াত মোৰ ফাৰ্মেচী নামটো অনফি মেডিকেল ষ্টোৰ মোৰ ফাৰ্মেচী আছে আপোনাৰ দিয়লগুৰি চক হৰসিংহাত আছে উদালগুৰি ডিষ্ট্ৰিক্টত আৰু মোৰ ফাৰ্মেচীতে ডক্টৰ প্ৰত্যেক মাহ আহি আছে ডক্টৰ অমৰেন্দ্ৰ কুমাৰ তেওঁ হল পাৰ্টনাৰ পৰা আহে অৰ্থোপেডিক নার্ভ দুটেই চাই তেওঁ হাড় আৰু হি দুটেই চাই তো এই মাহ নৱেম্বৰ মাহত 25 তাৰিখ আহি আছে তেওঁ পাৰ্টনাৰ পৰা আহে তেওঁ আৰু এজন ডক্টৰ আহে আপোনাৰ প্ৰতীক্ষা হস্পিটেলৰ পৰা ডায়াবেটিছৰ ডক্টৰ নমিতা লামছাল তেওঁ আহিব প্ৰত্যেক মাহৰ সেকেন্ড ছেটাৰডে শনিবাৰ দ্বিতীয় শনিবাৰ আহে আৰু এজন ডক্টৰ স্কিনৰ ডক্টৰ আহে ঢেকাজুলিৰ পৰা স্কিন স্পেচিয়েলিষ্ট হয় তেওঁ প্ৰত্যেক মাহৰ ফাৰ্ষ্ট প্ৰথম মঙলবাৰে তেওঁ আহি থাকে আমি দেখিছো আমাৰ ইয়াত বহুত মানে হাতীৰ গুকত মানে ভুগা টেনিকাম প্ৰতি আছে কৰবাত দূৰৰ ইয়াতে দূৰত ইয়াতে এইটো কাৰণে মই দূৰত নযাওক বুলি মই ইয়াতে ছাৰক মানে ৰিকুৱেষ্ট কৰি মাতিকিনি ইয়াতে আনিছোঁ কিছুমান গৰীব মানুহবিলাক আছে মানে পাটনা যাব নোৱাৰে তাৰপিছত মানে এজন মানুহ গ'লেই নহ'ব তাত লগত যাব লাগিব খৰচ বহুত হয় ট্ৰেইনৰ খৰচ টাইমৰ খৰচ মানে এইটো কাৰণে মই সব দুখীয়া মানুহবিলাক সব মানুহবিলাক যাতে এইখিনি ট্ৰিটমেণ্ট কৰিলে ভাল হয় সেইটো কাৰণে মই মাতিছোঁ আৰু তেখেতক ইয়াতে প্ৰত্যেক মাহত দুই বছৰৰ পৰা আহি আছে আৰু যিমান পেচেণ্ট দেখুৱাই চাইছে সব মানুহবিলাকে ভাল পাই আছে একদম এতিয়া আগৰ পেচেণ্টবিলাক যিমানবিলাক আহি আছে তেওঁলোকে আকৌ আহি মানে যিমান মানে ভাল পাই আছিলে আৰু তেওঁৰ লগত জানি কেনে সব বুজি কেনে সব আহি কিনে আৰু সুবিধা লৈ কিনে আৰু ট্ৰিটমেণ্ট কৰিব পাৰিব মানে পাটনা যাব নালাগে ইয়াৰ ইয়াতে আমাৰ ইয়াতে মানে কম খৰচতে হৈ যায় এইটো আহ্বান কৰোঁ মানে পেচেণ্টবিলাকক আৰু ঔষধবিলাক মানে মেডিচিনবিলাক মেডিচিন ইয়াতে পাটনাৰ পৰা সাৰতে লৈ আহে তাৰ পৰা আনা মেডিচিনে হয় আৰু ইয়াৰ পৰা মানে ইয়াৰ পৰা এইটো ভাল ভাল মেডিচিনে দিয়ে আৰু তাৰ পৰা আনা মেডিচিনবিলাক এতিয়া এই 25 তাৰিখ মানে নৱেম্বৰ 25 তাৰিখ আহি আছে ডক্টৰ আৰু নেক্সট মান্থ মানে ডিচেম্বৰ 23 তাৰিখে মানে আহিব এইটো মানে আহি কিনে যোগাযোগ কৰি কিনে মোৰ লগত মানে ট্ৰিটমেণ্ট ল'ব পাৰিব মোৰ কণ্টেক্ট নম্বৰটো হ'ল 700226051 আৰু এটা নম্বৰটো মনত নাই পাহৰিবলৈ এটাই নম্বৰ আছে মোৰ মনতে এতিয়া নতুন নতুন নম্বৰ লৈছিলোঁ এইটো মোৰ মনত নাই আৰু গতিকে এই আশা কৰিছোঁ এই নম্বৰত কণ্টেক্ট কৰি সদায় সবে ৰাইজে আহি কিনে ইয়াতে ট্ৰিটমেণ্ট ল'ব বুলি আশা ৰাখিছোঁ আৰু